যোগান বিভাগৰ অকমন্যতাৰ সুযোগ ললে এছাম অসাধু ব্যৱসায়ীয়ে। সৰ্বসাধাৰণৰ তেজ চেপি চেপি খাব বিচৰা এইসকল লোকে আলুৰ কৃত্ৰিম নাটনি কৰি আৰু মহানগৰীত লকডাউনৰ সুযোগ লৈ কামৰূপৰ বিজয়নগৰত এই ধৰণে পশ্চিমবংগৰ পৰা অহা আলু বিক্ৰী কৰি আহিছিল একাংশয়ে, যাৰ ফলস্বৰূপে এইসকলক সচেতন ৰাইজৰ আশীৰ্বাদত বজাৰস্থলীৰ পৰা থানালৈ লৈ যাব লগা হ'ল। বস্তুৰ দাম বাঢ়া বুলি যি কয়, এই বস্তুবিলাক যেতিয়া ৰিমাৰ এটা ওলাই গৈছে মাৰ্কেটত, ভদ্ৰ ৰখানি দেখাত ভদ্ৰ আপোনালোকে এইবিলাক শিষ্টাচাৰি খাইছে বেলেগ এখনৰ ব্যৱস্থা কৰোঁ হা, গতিকে তেতিয়া সাৱধান নহ'লে মানে এইটো অসুবিধা হৈছে আৰু। তেওঁলোকক কিমান কম আমি বাপৰে বাপ, যেন শুই থাকোঁতে কোনোবাই পানীহে ঢালিলে যোগান বিভাগৰ লোকক। লগে লগে বিজয়নগৰ আৰক্ষী চকীলৈ ধপিয়াই আহিল যোগান বিভাগৰ পৰিদৰ্শক যাদৱ দাস আৰু সহযোগীসকল। সেইটো নকৰিব, আগতে আপোনাৰ তাত আহিছোঁ বুজিছেনে নাই, আপোনাৰ পৰা কোনো কোঅপাৰেশ্যন পোৱা নাই, সদায় দিয়ে আপোনাৰ তাত কপি এটা থাকিব লাগে, আৰু দেওবাৰেতো আপোনালোকেতো নিদিয়ে, মিছা কথা কিয় ক'লে, নহয় দেওবাৰেতো আপোনালোকেতো ৰিটাৰ্ণটো নিদিয়ে নিদিয়ে, আপুনি মিছা কথা কিয় ক'লে। আঠাইশ লৈছে, আপুনি চল্লিছ টকা টকা আনি চল্লিছ টকা বিক্ৰী কৰিব নোৱাৰে আপুনি, কি কম থাকিব লাগিব, কিন্তু ৰেটটো বহুত বেছি লৈছে আপুনি, বহুত বেছি লৈছে, ইমান ৰেটটো আপুনি ল'ব নোৱাৰে, আঠাইছ টকা আনিছেতো নহয় জানো, আঠাইছ টকা আনিছে হা, গতিকে আপুনি অলপ একত্ৰিছ টকা লওক, বত্ৰিছ টকা লওক, বেয়াটো আপোনাৰ বাইছ টকা আছিল মই জানো, এতিয়া অনাগত সময়হে ক'ব এই অসাধু ব্যৱসায়ৰ ক্ষেত্ৰত নাকি লগোৱাত সফল হয় নে নহয়। বকুৰপৰা ব্যুৰ' ৰিপৰ্ট, নেশ্যন টকছ 24।